জানিতে কৌরব অথবা পাণ্ডৱৰ শকুনিৰূপী ভাগ্যয়ে পাখা খেল খেলে জীৱনৰ সুকীয়াকৈ অলপ দুখে বুকুত নিজস্ব ঘৰ এটা তৰি লয় কিমানৰ। নমস্কাৰ সতীৰ্থ, মই বিতুপনে অন্যতা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আৰু আজি মোৰ হাতত এখন, এয়া দেখিছে নহয়, এখন কিতাপ আছে। আৰু কিতাপ বুলি ক'লে হয়তো আজিৰ বহু মানুহে অকণমান মানে কি ক'ম আৰু, সেইখিনি পিছত পাতিম। তথাপিতো আৰু এয়া মোৰ হাতত আছে চিন্তু সমীৰ বৰগোহাঁই দেৱৰ কেমিকেল ৰিয়েকশ্যন। আৰু নামটো একদম মানে শুনিলেই চাগে আপোনালোকৰ এটা ডিফাৰেণ্ট মানে চিন্তা মনলৈ আহিছে, কেমিকেল ৰিয়েকশ্যন। আৰু মোৰ হাতত যিখন কিতাপ আছে এইখন হৈছে কবিতা পুথি। আৰু বিশেষকৈ বহু আজিৰ যুৱ প্ৰজন্মই বহুখিনি কিতাপ বুলি ক'লে হয়তো ভুল কোৱা নহ'ব, অকণমান আঁতৰত থাকে, কিন্তু মই ভাবোঁ কিতাপে মানুহৰ কাৰণে বহু চিন্তা মানে দূৰ কৰিব পাৰে। কিতাপে মানুহক মানুহৰ জীৱনলৈ সলনি কৰিব পাৰে। মই হঠাতে এটা ভিডিঅ' প্ৰস্তুত কৰিবলগীয়া হ'ল, কাৰণ যিহেতু ময়ো কথা পাতি ভাল পাওঁ আৰু কথা পতাৰ লগতে ঘূৰি ফুৰোঁতে, অনাই বনাই ঘূৰি ফুৰোঁতে মই এজন ব্যক্তিক লগ পালোঁ, যি ব্যক্তি আমাৰ কাৰণে এটা পৰিচিত নাম, যি নামে হয়তো এই কিতাপখনেই তেওঁৰ পৰিচয়। আৰু বহু আছে, বহু লিখনি আছে তেখেতৰ। মই তেখেতৰ ওচৰলৈ পোনে পোনে গুচি যাম এতিয়া। চিন্তু দা নমস্কাৰ। নমস্কাৰ আপোনাক। সঁচাকৈ মই হঠাতে লগ পাই, মই মানে আগতে শুনি আছিলোঁ আপোনাৰ কবিতা পুথি বা আপোনাৰ কিতাপৰ বিষয়ে। তো বিশেষকৈ চিন্তু দাৰ হঠাতে মই যিখন কিতাপ, মোৰ কেমিকেল ৰিয়েকশ্যন যিখন কবিতা পুথি মই হাতত পাই, খন্তেক মানে দুটামান কবিতা পঢ়িলোঁ, সঁচাকৈ মোৰ মনৰ ভিতৰত সোমাই গৈছে কবিতাকেইটাই। চিন্তু দা, ইমান ধুনীয়া এখন কিতাপ কেমিকেল ৰিয়েকশ্যন, যিটো নাম, এই নামটোৱে আপোনাৰ কি সোঁৱৰাব বিচাৰিছে? নামটোৱে মানে মই এইটো কথাই ভাবোঁ, আৰু যি জীৱনৰ অভিজ্ঞতা পাইছোঁ সেই অভিজ্ঞতাবোৰৰ পৰা এটা কথা শিকি আহিছোঁ বা শিকিবলৈ যত্ন কৰিছোঁ, হয় যে আচলতে আমাৰ ৰিয়েকশ্যন ৰাসায়নিক বিক্ৰিয় যিহেতু মায়াৰ, হয় আমি যিমানেই কওঁ যে আমি স্বাধীন, যিমানেই কওঁ আমি মুক্ত, কিন্তু আমি মায়াৰ যি পাক চক্ৰ, মায়াৰ যি পাক চক্ৰ, সেই পাক চক্ৰৰ মাজত আমি সোমাই থাকোঁ। আৰু সেই মায়া পাক চক্ৰৰ মাজত সোমাই থাকে আমাৰ বিক্ৰিয়া ঘটে, ৰাসায়নিক বিক্ৰিয়া, মায়াৰ ৰাসায়নিক বিক্ৰিয়া। আৰু মায়াৰ যিহেতু ৰাসায়নিক বিক্ৰিয়া হৈ থাকে, সেইকাৰণে এই কিতাপখনৰ নাম দিয়া হ'ল কেমিকেল ৰিয়েকশ্যন। সেই অভিজ্ঞতাবোৰ, সেই অভিজ্ঞতা, হয় মই মোৰ ওচৰতে এটা আছে, প্ৰথম কবিতাটোৱে চাগে মায়া শিল্প, মই দুষাৰিমান মানে আবৃত্তি কৰিছোঁ, ইমান আবৃত্তি কৰিব নাজানো, তথাপিতো আৰু মানে কবিতা ভাল পাওঁ, কবিতা ভাল পোৱা মানুহ। আৰু কবিতা ভাল পোৱা মানুহজনে হঠাতে কবি এজনক লগ পাই মানে মুখৰ পৰা ভাষা নাইকিয়া হৈছে, তথাপিতো মায়াৰ শিল্প চিন্তুদাই লিখিছে। মায়া চলনাময়ী মৃগৰ বনৰীয়া নৃত্য, অথচ মায়াতকৈ সৰল শূন্যতা আন একো নাই। আৰু লিখিছে মায়া প্ৰেম কাটৰ আজলি, মানে বহু গভীৰ শব্দৰ মাজেৰে কবি মানে এই কিতাপখন প্ৰস্তুত কৰিছে। চিন্তু দা, মানে আৰু কিমান কিতাপ আছে আপোনাৰ? মোৰ এখন মানে ইয়াৰ আগতে মই যদিও কিতাপ ওলাইছিল মোৰ এখন, কিন্তু সেই কিতাপখন বা সেই কবিতাখিনি মই কৰি অহা সাধনা এক অনুশীলন বুলি ভাবিছোঁ, আৰু এতিয়াও মই ভাবোঁ সেইখিনি এক অনুশীলন। কিন্তু আজি আহি আহি গম পাইছোঁ যে সেইখিনি আচলতে প্ৰকৃতাৰ্থত কবিতা হৈছিল নে, নিজকে সুধোঁ, আৰু নিজকে সুধি এই উত্তৰ পাওঁ যে সেইখিনি আচলতে কবিতা কৰাৰ এক অনুশীলন আছিল। কিন্তু প্ৰকৃতাৰ্থত যদি কিতাপ বুলি কোৱা হয়, এইখনে মই প্ৰথম কিতাপ বুলি ধৰিম। শংকৰদেৱ প্ৰকাশনে এখন প্ৰকাশ কৰি উলিয়াইছে, নগাঁৱৰ প্ৰকাশন গোষ্ঠী, বৰ আন্তৰিকতাই কাম কৰিছে তেওঁলোকে, আপোনাৰ প্ৰকাশনৰ ক্ষেত্ৰতো পৰিৱেশনৰ ক্ষেত্ৰতো বৰ আন্তৰিকতাৰে কাম কৰিছে। তাৰ কাৰণে মই চিৰকৃতজ্ঞ শংকৰদেৱ প্ৰকাশনৰ লগত, শংকৰদেৱ প্ৰকাশনৰ সমূহ আপোনাৰ পৰিয়ালবৰ্গৰ মই ধন্যবাদ জনাইছোঁ। আৰু চাবলৈ গ'লে মই অসমৰ অসমবাসীক মই এইখনে মোৰ প্ৰথম কিতাপ বুলি, প্ৰথম কিতাপ বুলি। আৰু মই ভিডিঅ'টো আৰম্ভ কৰোঁতেই বহু মানুহে কিতাপৰ পৰা আজিৰ যুগত আঁতৰি মানে থাকিব বিচাৰে, বিশেষকৈ নৱপ্ৰজন্ম, মই এইটো নকওঁ সকলোকে সামৰি লোৱা নাই, কিন্তু কবিতাই মানুহৰ জীৱনৰ বহু কথা সোঁৱৰাই দিয়ে। কবিতাৰ পৰাই গান হয়, কবিতাৰ পৰাই মানুহৰ জীৱনৰ বহু কথা প্ৰকাশ হয়। কিন্তু আজিৰ যুগৰ আৰু আজিকালি ছ'চিয়েল মিডিয়া হ'ব পৰা এই কিতাপৰ পৰা, মই সেইটো কাৰণে কৈছোঁ, আপোনালোকে বেয়া নাপাব, কিতাপৰ পৰা মানে অকণমান দূৰত থকা যেন অনুভৱ হয়। তো এই কিতাপে যেতিয়া আমাক জীৱনটো সলনি কৰিব পাৰে, মই চিন্তু দাক সুধিম যে মই যিখিনি ক'লোঁ মানে আপুনি কি বুলি ভাবে আজিৰ প্ৰজন্মই কিতাপৰ প্ৰতি কেনেধৰণে আকৰ্ষিত হ'ব লাগে? মই এটা কথাই বাৰে বাৰে কৈ থাকোঁ যে আজি আমাৰ সমাজ ব্যৱস্থাত স্কিল ডেভেলপমেণ্ট হ'ব পাৰে, হয় হয়, স্কিল ডেভেলপমেণ্টটো কৰিব লাগে। আৰু লগতে
গাঁৱে গাঁৱে যিটো আগতে আছিলে আপোনাৰ পুথিভঁৰাল আছিলে পঞ্চায়তে পঞ্চায়তে আপোনাৰ পুথিভঁৰালৰ যিটো আপোনাৰ ধাৰণা পুথিভঁৰালৰ যিটো চিন্তা যিটো দৰ্শন যদি এখন আপোনাৰ সমাজত আপোনাৰ স্কিল ডেভেলপমেণ্ট হওক পুথিভঁৰাল হওক বা আপোনাৰ জিম হওক পুথিভঁৰাল ক'লে বৌদ্ধিক এক বিপ্লৱ হ'ব আৰু বৌদ্ধিক বিপ্লৱ হ'লে সমাজ এখন সুস্থিৰ হ'ব সমাজৰ চিন্তাবিলাক ইতিবাচক হ'ব আৰু লগতে মানুহখিনিৰ উত্তৰণ ঘটিব বৌদ্ধিক ক্ষেত্ৰত আৰু জিম যদি খোলা হয় ভাল আধুনিক জিম যদি খোলা হয় তেতিয়াহ'লে স্বাস্থ্যগতভাৱে সুস্বাস্থ্যৱান হ'ব চ' যদিও মানে পঢ়ুৱৈ কিছু কিছু ক্ষেত্ৰত কেতিয়াবা লাগে এনেকুৱা অনুভৱ হয় যে পঢ়ুৱৈ কমিছে আগতকৈ কিন্তু তথাপি যেতিয়া এই কেমিকেল ৰিয়েকশ্যনৰ ক্ষেত্ৰতে আমি অনুভৱ কৰোঁ আমি দেখিবলৈ পাইছোঁ যে সচেতন পঢ়ুৱৈসকলে যি আগ্ৰহ দেখুৱাইছে সেই আগ্ৰহৰ যি আগ্ৰহ দেখাইছে সেই আগ্ৰহক লৈ আমাৰ আচলতে সেইটো অনুভৱ কৰোঁ সেই আগ্ৰহ দেখি আমি এইটো অনুভৱ কৰোঁ যে পঢ়ুৱৈ একেবাৰে কমি যোৱা নাই পঢ়ুৱৈ আছে পঢ়ুৱৈ সেই পঢ়ুৱৈখিনি আমি কিদৰে আৰু আৰু এই পঢ়ুৱৈৰ মাজত আমি কিদৰে কবিতা গল্প বা উপন্যাস সাহিত্যৰ যিকোনো মাধ্যম আমি কিদৰে আৰু প্ৰসাৰতা আৰু কিদৰে বেছি কৰিব পাৰোঁ সেই ক্ষেত্ৰত আমি যত্নপৰ হ'ব লাগিব লেখকসকলেও যত্নপৰ হ'ব লাগিব আৰু লগতে পঢ়ুৱৈসকলো পাঠকসকলেও তাৰমানে পঢ়ুৱৈসকলো সচেতন হ'ব লাগিব হয় হয় খুব মানে ভাল লাগিলে কথাখিনি চিন্তুদা আৰু সঁচাকৈ মানে আৰু মই এইটো কোৱা নাই যে কমিছে আৰু চিন্তুদাৰ বক্তব্যৰ পৰাই গোটেইখিনি কথা আপোনালোকে উপলব্ধি কৰিব পাৰিছে যে আজিৰ যি মাধ্যম প্ৰসাৰ আৰু প্ৰচাৰৰ ক্ষেত্ৰত কবিতাই হওক এখন ভাল গ্ৰন্থ হওক আৰু চিন্তুদাহঁতৰ নিচিনা আমাৰ গণ্যমান্য ব্যক্তিয়ে যিবোৰ মানে কবিতা পুথি বা যিবোৰ গণ্যমান্য সাহিত্যিকৰ ক্ষেত্ৰত হয় তো প্ৰচাৰ আৰু প্ৰসাৰৰ ক্ষেত্ৰত মানে বহুতখিনি আমি আগুৱাই যাব লাগে মই সেইকাৰণে মই ভিডিঅ'টো প্ৰস্তুত কৰিলোঁ আৰু চিন্তুদাক লগ পাই ইমানেই ভাল লাগিলে চিন্তুদা আপোনাক আৰু এটা কথা কওঁ আপোনাৰ কবিতা পুথিখনৰ ভিতৰত আপোনাৰ কোনটো কবিতাই বেছি আপোনাক মানে আকৰ্ষিত কৰে আপোনাক মানে বিশেষকৈ আচলতে কবিতাখিনি যেতিয়া প্ৰকাশ হৈ গৈছে এতিয়া মই এইটো কথাই ক'ম এই প্ৰকাশ হৈ যোৱাৰ পিছত ইয়াত আচলতে ইয়াত মই যিখিনি কবিতা এতিয়ালৈকে লিখিছোঁ আজি 19-20 বছৰত যিখিনি কবিতা লিখিছোঁ তাৰে কিছু নিৰ্বাচিত কবিতাহে আছে তাৰে কিছু নিৰ্বাচন কৰি লোৱা কবিতা আছে তাৰ ভিতৰত মোৰ আটাইতকৈ ভাল লগা কবিতা বুলি ক'বলৈ গ'লে অলপ অসুবিধা হয় চ' মই পঢ়ুৱৈসকলে যিদৰে লৈছে কবিতাখিনি পঢ়ুৱৈসকলে যিদৰে আপোনাৰ নিজৰ কিছু কবিতা বুকুৰ মাজত থৈছে এই তাৰে এটা কবিতা আপোনালোক আপোনালৈ বা মই আমাৰ সমাজ ক্ষেত্ৰত আপোনাৰ যি ভিউৱাৰ্ছ আছে বা যি আপোনাৰ ছাবস্ক্ৰাইবাৰ আছে সকলোলৈ মই আগবঢ়াইছোঁ বা অসমৰ সমাজ ক্ষেত্ৰলৈ মই সমাজলৈ মই আগবঢ়াব বিচাৰোঁ ধন্যবাদ আগবঢ়াইছোঁ ঠিক আছে ঠিক আছে এয়া পঢ়ুৱৈসকলৰ কবিতা মই যিটো কবিতা পঢ়িবলৈ ওলাইছোঁ আচলতে মই লিখিছিলোঁহে কিন্তু এই কবিতাটো এতিয়া হৈ উঠিছে পঢ়ুৱৈসকলৰ কবিতা তাৰ বাবে মই প্ৰথমতেই পঢ়ুৱৈসকলক ধন্যবাদ জনাইছোঁ আৰু তেওঁলোকৰ সন্মুখত মই মোৰ কৃতজ্ঞতা প্ৰকাশ কৰিছোঁ কবিতাৰ নাম হৈছে মানুহবোৰে বুকুত লৈ ফুৰে এখন মহাভাৰত কবিতাটো মই পাছ কৰি দিছোঁ মানুহবোৰে বুকুত লৈ ফুৰে এখন মহাভাৰত মানুহবোৰে বুকুত লৈ ফুৰে এখন মহাভাৰত সঁচা আৰু মিছাৰ উগুল থুগুলতাত সোমাই ঐক্য বাছি লয় অজানিতে কৌৰৱ অথবা পাণ্ডৱৰ শকুনিৰূপী ভাগ্যই পাখা খেল খেলে জীৱনৰ সুকীয়াকৈ অলপ দুখে বুকুত নিজস্ব ঘৰ এটা তৰি লয় কিমানৰ মানুহবোৰে দেখিছে অনুভৱ কৰিছে আশা খেদি খেদি কিদৰে জীয়া সপোনবোৰৰ বস্ত্ৰহৰণ হয় ঈশ্বৰৰূপী দৃঢ় বিশ্বাসবোৰে ভঙা সপোনবোৰক আকৌ পৰিধান কৰাই পূব দিশৰ বেলি কোনো মানুহ ক'তো ৰোৱা নাই যিসকল খন্তেক থমকি ৰৈছে তেওঁলোকে দুখৰ এবুকু পানীত কৰ্ণদৰে শিকিছে জীৱন সংজ্ঞা মানুহবোৰে বুকুত লৈ ফুৰে এখন মহাভাৰত কিহৰ তাগিদাত কোনেও সঠিককৈ ক'ব নোৱাৰে কোনফালে ঢাল খাই জীৱনৰ কৰ্মসূচী বিচিত্ৰময় এই বুকুৰ মহাভাৰত বিচিত্ৰময় পাপ কৰিছোঁ বুলি কোনোজনে কাহানিও কৰা নাই পাপৰ জন্ম ক'ত পুণ্যৰ শেষ য'ত নিজক সঠিককৈ নিৰূপণ কৰিব নোৱাৰাৰ বাবেই নিৰ্ধাৰণ কৰি লোৱা হয় নিজকে সকলোতকৈ বিশুদ্ধ যদি এয়াই সত্য পৃথিৱীত কিয় অবাধ প্ৰচলন অসত্য এলাগী হৈ ৰৈ কিয় দক্ষ একলব্য মানুহবোৰে বুকুত লৈ ফুৰে এখন মহাভাৰত জন্মৰ পৰা মৃত্যুলৈ একান্ত গোপন জীৱন বৈচিত্ৰ অশেষ ধন্যবাদ সঁচাকৈ জীৱন জিন্দাবাদ বহুত ভাল লাগিলে এজন কবিৰ মুখৰে মানে আবৃত্তি কৰি দিলে আৰু চিন্তুদা ইমান
আপোনাৰ ইমান কৰ্মব্যস্ততাৰ মাজতে মোক ইমানখন সময় দিলে সঁচাই ভাল লাগিলে আৰু আপোনাৰ সুস্বাস্থ্য কামনা কৰিছোঁ। অশেষ ধন্যবাদ, আপোনালৈ অশেষ ধন্যবাদ। আপোনাৰ ব্যস্ততা যিহেতু সেই ব্যস্ততাৰ মাজতো এই সময়কণ উলিয়াৰ বাবে আমাৰ বাবে তাৰবাবে আপোনালৈ অশেষ ধন্যবাদ। আপোনাৰ চেনেলটোলৈ শুভকামনা জনালোঁ। আৰু এটা কথা চিন্তা, এই কিতাপখন ভিউৱাৰ্ছে যদি মোক কয় বোলে কিতাপখন ক'ৰবাত পাম নেকি বা হেৰি, তেতিয়া কি ক'ব, এইটো কেনেকৈ সংগ্ৰহ কৰিব? কেমিকেল ৰিয়েকশ্যন শংকৰদেৱ পোৱাখনৰ যিবিলাক আপোনাৰ গ্ৰন্থমেলাত শংকৰদেৱ পোৱাখনৰ যিবিলাক দোকান থাকে, ষ্টল থাকে, সেই দোকানবিলাকত আপোনাৰ পাব। শংকৰদেৱ পোৱাখনৰ গ্ৰন্থমেলাত, এতিয়া গ্ৰন্থমেলা আহিব, এই গ্ৰন্থমেলাৰ দোকানবিলাকতে পাব, শংকৰদেৱ পোৱাখনৰ দোকানত পাব। আৰু লগতে ডিব্ৰুগড়ৰ আপোনাৰ সুৰভি সাহিত্যগুঠি চানা চাৰিআলিত আছে, সুৰভি সাহিত্যগুঠি আৰু বৰ্ণলতাত পাব। ঠিক আছে, বহুত বহুত ধন্যবাদ। আপোনালোকে কিতাপ পঢ়ক, কবিতা পঢ়ক, জীৱনটো আনন্দ কৰি তোলক, জীৱনটো সুখময় কৰি তোলক, সেইটোকে মই কামনা কৰিছোঁ। জীৱন জিন্দাবাদ। ধন্যবাদ। জীৱন জিন্দাবাদ। হয়।